মোক এটা চাকৰি লাগে, মোক এটা চাকৰি লাগে, এটা চৰকাৰী চাকৰি, যিটো পালে সুখী হ'ব আই পিতাৰ লগতে মোৰ প্ৰেয়সী। পিতাৰ হাজিৰাৰ ধনেৰে কিমান কৰিম একেখনি নথি পত্ৰ জেৰক্স, আৰু আৰু কিমান সহিম এটা ষ্টেট কৰোঁতে চোৱা সেই পুথুৰ চাৱনিটো। কিমান যে বিৰক্তিদায়ক ডাকঘৰ, বেংক অথবা ইণ্টাৰনেট কেফেত সাৰি পতা সময়বোৰ। ৰুগ্ন আইক এৰি যাব নোৱাৰো কোনো বহিৰাজ্যলৈ, অথবা হাতত মৰণাস্ত্ৰ লৈ বাট বুলিব নোৱাৰো কোনো অটব্য অৰণ্যলৈ। মুনিয়া কাঢ়ো সদিয়া বানে উচন কৰা বোকা পথাৰখনলৈ চাই, আৰু ভালকৈ ইণ্টাৰভিউ দি মোৰ ৰোল নম্বৰহীন বাতৰি কাকতৰ ৰিজাল্টবোৰ দেখি এতিয়া স্নাতক পৰীক্ষাত 49.9% নম্বৰৰ তালিকাখন মোৰ বাবে এক বব নোৱাৰা বজা। তথাপি নিজক সান্ত্বনা দিওঁ এনেকৈ, মইতো তথাকথিত বেকাৰ নহয়, জানো মই চৰকাৰী চাকৰি অবিহনেও কটাব পাৰিম এক সুখী জীৱন। তথাপি মোক এটা চাকৰি লাগে, এটা চৰকাৰী চাকৰি, কাৰণ নৰিয়া পাতিৰ আইৰ মাথো এটাই ইচ্ছা, তোৰ চাকৰি এটা হ'লে মই শান্তিত মৰিম উপায়। সেয়েহে মোক এটা চাকৰি লাগে, এটা চৰকাৰী চাকৰি, ফুটগ্ৰীড হ'লেও হ'ব, যিটো লাগে মোক আই পিতাৰ ওঠত হাঁহি বিৰিঙাবলৈ আৰু তথাকথিত ভদ্ৰ সমাজত এক উচ্চ স্থান পাবলৈ।